আপুনি হেডফোন এডাল ল'ম বুলি ভাবি আছে নেকি? যদি ভাবিছে তেতিয়াহ'লে এই ভিডিঅ'টো একমাত্ৰ আপোনালোকৰ কাৰণে, কিয়নো আজি মই লৈছোঁ আপোনালোকৰ কাৰণে এডাল ধুনীয়া হেডফোন। এই যে দেখিছে আপুনি হেডফোনডাল, এমআই ইয়াৰফোন বেচিক উইথ মাইক হেডফোন, একদম ধুনীয়া হেডফোন। আপুনি যদি গেম খেলি ভাল পায়, গেম খেলিবৰ কাৰণে যদি হেডফোন ল'ম বুলি ভাবিছে তেতিয়াহ'লে এই হেডফোনডাল ল'ব পাৰে। ধুনীয়া বেষ্ট কোৱালিটি দিয়ে এই হেডফোনডালে। আৰু লগতে আপুনি অডিঅ' ৰেকৰ্ডিং কৰিম বুলি ভাবিছে যদি ইয়াতে ধুনীয়া মাইক এটা আছে আৰু সেই মাইকটোৰে আপুনি ধুনীয়া অডিঅ' ৰেকৰ্ডিং কৰিব পাৰে। লগতে এই হেডফোনডালে আপুনি ফোনত কথা বতৰাও পাতিব পাৰে। গতিকে দেৰি নকৰি বলক ইয়াক আনবক্সিং কৰোঁ নে কি ক? এই হেডফোনডাল আপুনি অনলাইনৰ পৰা কিনিব পাৰিব, অনলি 399 rupees। আৰু আপুনি এই হেডফোনডাল অফলাইন মাৰ্কেটৰ পৰাও কিনিব পাৰিব, কিন্তু অফলাইন মাৰ্কেটৰ পৰা কিনা আগত আপুনি সাৱধান হওক, কিয়নো এই হেডফোনডালত বহুত ডুপ্লিকেট আছে। এই হেডফোনডাল অৰিজিনেল ডুপ্লিকেট আপুনি দোকানৰ পৰা কিনিলে কোনো কাৰণত চিনি নাপাব, কাৰণ দেখিবলৈ একে হেডফোন। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে অনলাইনৰ পৰা কিনাটো বেছি ভাল বুলি মই ভাবোঁ। এতিয়া বলক বন্ধু বান্ধৱীসকল, মই ইয়াক আনবক্সিং কৰোঁ। এয়া আমাজনত মই অৰ্ডাৰ কৰিছিলোঁ, তাৰে পেকিংটো চাওক আপুনি কি ধুনীয়া পেকিং আহিছে। আৰু ইয়াক মই এতিয়া পেকিংটো কাটিম, আৰু মানে কিহেৰে কাটিম জানে? বিলেট। এইটো পেকেটটো মই উলিয়াই দিলোঁ আৰু এখন কেচ মেমো আছিলে। এইটো হ'ল মেইন বস্তুটো, এমআই ইয়াৰফোন বেচিক উইথ মাইক। আৰু চাওক না ইয়াৰ লুকটো চাওক, একদম ধুনীয়া কালাৰ। আৰু চাইডৰ ফালে লিখা আছে এমআই ইয়াৰফোন বেচিক উইথ মাইক, আৰু বাহাটোৰ পিছফালে লিখা মানে বেচিক ইনফৰ্মেশ্যনখিনি লিখা আছে। গতিকে ইয়াক দেৰি নকৰি ইয়াৰ মই চিলটো কাটি দিওঁ। আৰু ভিতৰৰ পৰা উলিয়ালোঁ, অ' মাই গড, কি ধুনীয়া ষ্টাইলত ভৰাই দি পঠাইছে, ঐ কি ধুনীয়া ষ্টাইলত দিছে। আৰু ইয়াৰ উলিয়াই চাওঁ ভিতৰতনো কি কি পায়। এয়া হেডফোনডাল মই উলিয়ালোঁ, বঢ়িয়া টাইট ফিটিং দিছে, এডাল এডালকৈ উলিয়াইছোঁ। আৰু হেডফোনডালৰ মানে কোৱালিটিটো ভালে, আৰু হাতেৰে আপুনি লাৰি মানে এইটো ইমান কমৰ দামৰ হেডফোন বুলি ক'ব নোৱাৰে। আপুনি হাতেৰে যেতিয়া লাৰিব তেতিয়া একদম প্ৰিমিয়াম কোৱালিটি আহিব। হেডফোনডাল লাৰি বহুত ধুনীয়া লাগে। আৰু এইটো যে দেখিছে এইটো মাইকটো, আৰু ইয়াতে এটা সৰু ছুইচ আছে, এই ছুইচটোৰ দ্বাৰা আপুনি ফোন আহিলে ৰিচিভ কৰিব পাৰিব, ফোন কাটিব পাৰিব, আৰু লগতে FM ৰেডিঅ'ৰ পৰা ভিতৰ কৰি আপুনি ইউজ কৰিব পাৰিব। আৰু মই হেডফোনডালত গান শুনিছিলোঁ, আৰু গান শুনি চালোঁ বেষ্ট কোৱালিটি, একদম বহুত ধুনীয়া। আৰু গেমটো খেলোঁ বহুত ভাল লাগিছে, একদম ধুনীয়া কোৱালিটিৰ চাউণ্ড পায়। গতিকে বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰক, আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে আপুনি এই ভিডিঅ' চাই আছে তেতিয়াহ'লে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু লগতে মোৰ ভিডিঅ'সমূহ চাওক। যদি ভিডিঅ'সমূহ চাই বেয়া লাগে তেতিয়াহ'লে আকৌ আনচাবস্ক্ৰাইব কৰি আপুনি গুচি যাব, মই কোনো ধৰণৰ বাধা নিদিওঁ। গতিকে বন্ধু বান্ধৱীসকল, আগলৈ নতুন ভিডিঅ' এতিয়া লগ পোৱাৰ আশাৰ আজিলৈ ইমানতে, ধন্যবাদ।